পোহৰ লৈ আহিল মুস্তাফা কামাল আজহাৰীৰ ভণ্ডামী। মিছা প্ৰমাণিত হল মুস্তাফা কামালৰ প্ৰতিটো কথা। নামাজ শব্দ কোৰাণৰ পৰা কোনোবাই যদি দেখাই দিব পাৰে মই 1 কোটি টকা দিম। নামাজ কোৰাণত নাই, ৰোজা কোৰাণত নাই, নামাজ আৰু ৰোজা শব্দটো কোৰাণত নাই, গতিকে নামাজ পঢ়িবও নালাগে, ৰোজা ৰাখিবও নালাগে। মৌলানা নূৰ আলম শইকীয়াই উদঙালে মুস্তাফা কামালৰ মিথ্যাচাৰ। ইয়াৰ প্ৰত্যেকটো কথাই মিছা হয় আৰু কোনো কথাৰ ভেলু নাই, কোনো কথাৰ ভিত্তি নাই, ভিত্তিহীন কথা। আপোনালোকে ইয়াৰ কথাত মনোযোগ দিবওতো আপোনাৰ আপুনি নিজেই সন্দেহত পৰিব। মুস্তাফা কামাল আজহাৰীক আপুনি নিশ্চয় চিনি পায়। পবিত্ৰ কোৰাণ শৰীফৰ কথাকৈ শেহতীয়াকৈ চৰ্চাত আছে আজহাৰী। পূৰ্বে কোৰাণত মূৰ্তি পূজাৰ কথা আছে বুলি উল্লেখ কৰিছিল আজহাৰীয়ে। শেহতীয়াকৈ মুস্তাফা কামালে কৈছে যে কোৰাণত নামাজ ৰোজাৰ কথা নাই। গোটেইবোৰ চুৰ হয়, বুজি পাইছেনে? এইবোৰ চুৰ আৰু লুচ্চাৰ সমাজ হয়, এইবোৰ চুৰ আৰু লুচ্চাৰ সমাজ। নামাজ পঢ়ে, চল নামাজ প্ৰমাণ কৰ কোৰাণৰ পৰা। কিন্তু মুস্তাফা কামালৰ এই দাবী কিমান সত্য? আজহাৰীৰ এই দাবীৰ বিপৰীতে মৌলানা নূৰ আলম শইকীয়াৰ পৰা এন বি নিউজে জানিবলৈ বিচাৰিছিল আজহাৰীৰ এই কথাৰ সত্যতা। আচলতে তেখেত স্বয়ম্ভু আজহাৰী, স্বয়ম্ভু এগৰাকী আলিম। মুস্তাফা কামাল আজহাৰী কোনো আলিম নহয়, আৰু আমাৰ ইয়াতো সন্দেহ হয় তেখেত সঁচাকৈ আজহাৰী ডিগ্ৰীধাৰী হয়নে নহয়। মৌলানা নূৰ আলম শইকীয়াই পোহৰলৈ আনিলে মুস্তাফা কামালৰ ভণ্ডামী। নূৰ আলম শইকীয়াই জনোৱা অনুসৰি নামাজ আৰু ৰোজা হৈছে ভাৰতীয় শব্দ, কিন্তু কোৰাণ শ্বৰীফ লিখা হৈছে আৰবী ভাষাত। সেয়ে কোৰাণত নামাজ আৰু ৰোজা বুলি উল্লেখ নাই। কোৰাণত উল্লেখ আছে চিয়াম আৰু আচলাত বুলি। চিয়াম মানে ৰোজা আৰু আচলাত মানে হৈছে নামাজ। কোৰাণ শ্বৰীফত বাৰে বাৰে উল্লেখ আছে চিয়াম আৰু আচলাতৰ কথা। নামাজ ৰোজা এইবিলাক হৈছে আমাৰ ভাৰতীয় মূলৰ শব্দ। আমাৰ অসমবাসীয়ে অসমীয়া ভাষাত, নিজৰ মাতৃভাষাত এইবোৰ ব্যৱহাৰ কৰে। নামাজ ৰোজাক কোৰাণত কেনেকৈ দেখাব? ইয়াৰ যিটো আৰবী মূল শব্দ সেইটো নিশ্চয় থাকিব। কোৰাণত আৰবী যিটো নামাজৰ শব্দ আছে সেইটো হৈছে ছলাত। অসংখ্য স্থানত নামাজ সম্পৰ্কে কথা আছে। পবিত্ৰ কোৰাণৰ যদি মই ক'ব পাৰোঁ, চুৰা বাকাৰাৰ 110, 43, চুৰা আনকাবুতৰ 45 নম্বৰ আৰু অসংখ্য আয়াতত নামাজৰ কথা আহিছে। ৰোজাৰ যদি আমি ক'ব যাওঁ, চুৰা বাকাৰাৰ 183, 84, 85 আৰু অসংখ্য আয়াতত ৰোজাৰ কথা আহিছে। নামাজৰ আৰবী হৈছে ছলাত আৰু ৰোজাৰ আৰবী হৈছে চিয়াম অথবা চৌম। চিয়াম আৰু চৌম আহিছে অসমীয়া ভাষা এটা কোৰাণত কিয় আহিব? অসমীয়া ভাষা এটা কোৰাণত নামাজ বুলি কিয় আহিব? আমি ব্যৱহাৰ কৰোঁ। আপুনি যদি আজি আৰবত যায়, আৰবত গৈ যদি আপুনি কাৰোবাক সোধে বা কয় বোলে মই নামাজ পঢ়িম, তাৰ মানুহে বুজি নাপাব। নামাজটো হৈছে ভাৰতীয় মূলৰ এটা শব্দ, তাত ছলাত বুলি ক'লেহে বুজি পাব। তদ্ৰূপ আমি যেনেকুৱাকৈ দোৱা কৰোঁ আল্লাহৰ ওচৰত, এই দোৱাৰ কথাটোতো নামাজৰ কোৰাণত দোৱা বুলি উল্লেখ নাই। দোৱা শব্দ আছে কিন্তু দোৱাৰ দ্বাৰা দোৱাক বুজোৱা হোৱা নাই। যিটো আমি হাত উত্তোলন কৰি প্ৰাৰ্থনা কৰোঁ এইটোৰ কথা কোৱা হোৱা নাই। তো এতিয়া ক'ব নেকি যে দোৱা, নামাজ, ৰোজা এইবিলাক কৰিব নালাগে? আচলতে এইগৰাকী মানসিকভাৱে বিকাৰগ্ৰস্ত হৈছে, বিকৃতি ঘটিছে। এইজনৰ কথা সম্পূৰ্ণৰূপে অসমবাসীয়ে বৰ্জন কৰি চলা উচিত, নতুবা এইবোৰ কথাৰ দ্বাৰা মুছলমানসকলৰ ইমান আমল নষ্ট হোৱাৰ আশংকা আছে। মই আশংকা কৰিছোঁ আৰু অসমৰ যিসকল ইছলাম আৰু শ্বৰিয়ত সম্পৰ্কে নিজেই অভিজ্ঞ হয় তেওঁলোকে নিশ্চয় এই ক্ষেত্ৰত সচেতনতা অৱলম্বন কৰা উচিত আৰু মানুহক ইয়াৰ পৰা আঁতৰাই ৰখা উচিত। কোৰাণ শ্বৰীফক লৈ কিয় মিছা মাতিছে মুস্তাফা কামালে? মুস্তাফা কামাল কাৰোবাৰ এজেণ্ট নেকি? কাৰোবাৰ হৈ মুছলমান সমাজত বিভেদ সৃষ্টিৰ কাম কৰি আছে নেকি মুস্তাফাই? গতিকে ইয়াৰ প্ৰত্যেকটো কথাই মিছা হয় আৰু কোনো কথাৰ ভেলু নাই, কোনো কথাৰ ভিত্তি নাই, ভিত্তিহীন কথা। আপোনালোকে ইয়াৰ কথাত মনোযোগ দিবওতো আপোনাৰ আপুনি নিজেই সন্দেহত পৰিব আৰু হিন্দু মুছলমানৰ মাজত আপুনি গম নোপোৱাকৈ এটা ফাট মেলিব, যিটো আমি কেতিয়াও কামনা কৰা নাই।